ডিকমত পথ দুৰ্ঘটনা নিহত হওয়া তিনি পৰিয়ালৰ ঘৰত আজি দেখিবলৈ পোৱা গল বিধায়ক উপস্থিত হওয়া বিধায়কগৰাকীয়ে সমবেদনা জ্ঞাপন কৰাৰ লগতে দেখিবলৈ পোৱা গল তেওঁলোকক 2 লাখ টকাকৈ আৰ্থিক সাহায্য প্ৰদান কৰিছে। ডিকমৰ পথ দুৰ্ঘটনা নিহত সেই তিনি মৃতকৰ বাসগৃহত উপস্থিত হয় বিধায়ক পুনাকন বৰুৱা আৰু সোমবাৰে হৈছিল নাহৰতলী চাহ বাগিচাত সেই পথ দুৰ্ঘটনাটো আৰু দুৰ্ঘটনাত নিহত হৈছিল ৰীতা বেদিয়া, সুনীতা ভট্টা আৰু মিনা বেদিয়া। মৃত মহিলাগৰাকীৰ পৰিয়ালক 2 লাখ টকাকৈ আৰ্থিক সাহায্য প্ৰদান কৰে বিধায়কগৰাকীয়ে। আকৌ শোকসন্তপ্ত পৰিয়ালক সমবেদনা জ্ঞাপন কৰাৰ লগতে 1 মিনিট সময় মৌন প্ৰাৰ্থনা জনায় বিধায়ক পুনাকন বৰুৱাই। ৰখি পথ দুৰ্ঘটনাত ৰীতা বেদিয়া, সুনীতা ভট্টা, মীনা বেদিয়া এই তিনিগৰাকী লোক শোকাবহ পথ দুৰ্ঘটনাত নিহত হৈছিল। তাৰপিছত ৰাইজে ইয়াৰ প্ৰতিবাদত ন্যায় বিচাৰি পথ অৱৰোধ কৰিছিল। সেই স্থলীত মোৰ লগতে জিলা উপায়ুক্ত, আৰক্ষী অধীক্ষক, চাৰ্কল অফিচাৰ আমি সকলো উপস্থিত আছিলোঁ। আৰু তাতে আমি কৈছিলোঁ যে চৰকাৰী ব্যৱস্থাও আছে যে দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ পৰা তাৎক্ষণিকভাৱে 2 লাখকৈ টকা ক্ষতিপূৰণ সাহায্য হিচাপে আগবঢ়াৰ চৰকাৰী ব্যৱস্থা আছে। গতিকে সেই চেক আজি আমি আনুষ্ঠানিকভাৱে আটাইকেইটা পৰিয়ালৰ হাতত, পৰিয়ালৰ মুৰব্বীৰ হাতত যিগৰাকীৰ নামত চেক ইছ্যু হৈছে তেখেতসকলৰ হাতত আমি অৰ্পণ কৰিছোঁ। আৰু একে সময়তে হোৱা পথ দুৰ্ঘটনাত মৃত্যু হোৱা আটাইকেইগৰাকী মহিলাৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। লগতে আমাৰ শোকাহত পৰিয়ালবোৰলৈ আমাৰ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। 2 লাখকৈ দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ সেইটো নিয়ম 2 লাখ টকাকৈ প্ৰাথমিকভাৱে আমি